মাছনিখালৈকে নীলাচলৰ উৰণসেতু দৰ্শনাৰ্থীৰ ভিৰ মুকলি পিছত পৰিয়াল বন্ধুবৰ্গৰ সৈতে নৱনিৰ্মিত উৰণসেতুখন চাবলৈ ওলাই আহিল মহানগৰবাসী কোনোৱে যদি উঠিলে চেলফি আন কোনোৱে আকৌ ওলাই আহিল সেতুখনত এনেই এপাক ফুৰিবলৈ বৃদ্ধৰ পৰা কণ কণ শিশুলৈ উৰণসেতুত ভিৰ দেখিবলৈ পোৱা গ'ল উৰণসেতুখনত তামোল পাণ গোটখাৰ পিক পেলোৱাক লৈ উৎসৱিত হৈ পৰিল উপস্থিত ৰাইজ আৰু কালি সন্ধিয়া ভাগত মুখ্যমন্ত্ৰীগৰাকীয়ে মালিগাঁও উৰণসেতুখন উদ্বোধন কৰাৰ পিছতেই মহানগৰবাসী যথেষ্ট উৎসুকতা আছিল আৰু সেইবাবে মাজনিশালৈকে এনেদৰে তাত ভিৰ কৰা পৰিলক্ষিত হ'ল কোনোৱে ফটো তুলিবলৈ গ'ল আৰু কোনোৱে এই উৰণসেতুখন চাবলৈকে বুলি তাত উপস্থিত থকা দেখিবলৈ পোৱা গ'ল গতিকে নিশাৰ ভাগত কেনেধৰণৰ পৰিৱেশ এই সন্দৰ্ভত আমাৰ সাংবাদিক চাণক্য হাজৰিকাৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ হয় চাওক আচলতে এতিয়া নিশা প্ৰায় এক বাজি গৈছে কিন্তু এতিয়াও ব্যস্ত হৈ আছে নীলাচল উৰণসেতুখন বিশেষকৈ এই গ্ল'বটো যিটো বনোৱা হৈছে এফালে যিটো পাণ্ডু ঘাটৰ ফালে যাব যিটো ফ্লাইঅভাৰখন আৰু এফালে যিহেতু মালিগাঁৱৰ পৰা এফালে যিটো যোগাযোগ কৰা হৈছে গতিকে তাৰ মাজতে যি এটা গ্ল'ব বনোৱা হৈছে পৃথিৱীখনক আকৃতি দিয়া হৈছে গতিকে তাত ভিৰ কৰা হৈছে সকলোৱে চেলফি বিষয়ে চেলফি পইণ্ট হিচাপে পৰিগণিত হৈছে দেখিবলৈ পাইছে এতিয়াও এক বাজি অহাৰ পিছত যদি আমি চাওঁ অলপ দূৰলৈ কেমেৰা পাৰ্চন যদি দেখুৱাই কুকুৰে দেখিছিলোঁ দেখিবলৈ পাইছে এতিয়াও গাড়ী ভিৰ আৰু বিশেষকৈ ব্যস্ত হৈ থাকিব লগা হৈছে আৰক্ষীসকলো কাৰণ এতিয়াও মানুহসকলৰ ভিৰ দেখিবলৈ পোৱা গৈছে যিমান দূৰলৈকে দেখিবলৈ পাইছোঁ গাড়ীসমূহ ৰৈছে ফটো মাৰিছে চাইছে কিয়নো অতি সুন্দৰভাৱে নিৰ্মাণ কৰাৰ ফলত উপৰিও চাৰিওকাষে সাতৰঙী ৰামধেনুৰ ৰঙেৰে সজাই তোলোৱা হৈছিলে উৰণসেতুখন আৰু তলৰ ভাগত যিহেতু কলা সংস্কৃতিক বিভিন্ন অসমৰ কলা সংস্কৃতিক উত্তৰপূৰ্বৰ বিভিন্ন জাতি জনগোষ্ঠীক তেওঁলোকে প্ৰদৰ্শন কৰা হৈছিলে কৰা হৈছে আচলতে আৰু বৰ্তমানো দেখিবলৈ পাইছে চেলফি পইণ্ট হিচাপে পৰিণত হৈছে আৰু লোকসকল আছে মই কিছু তেওঁলোকৰ পৰা মনোভাৱ জানিবলৈ চেষ্টা কৰিম যিহেতু অতি প্ৰত্যাশিত আছিলে এইখন উৰণসেতুখন বাইদেউ আপোনালোকে ইয়াৰ আমি আঠগাঁৱৰ পৰা এই উৰণসেতুখনে কিন্তু বহু আশা আছে মানুহৰ যিহেতু বহুত দিনৰ পৰা প্ৰত্যাশিত আছিলে আৰু কিছু কষ্টও হ'ল আচলতে বনাই থকা সময়ত কিন্তু অৱশেষত উৰণসেতুখন হ'ল কেনেকুৱা অনুভৱ প্ৰথম আজি চাবলৈ আহিছে এক বাজি গ'ল কিন্তু এতিয়াও আছে নাই ভাল লাগিছে ভাল লগাৰ কাৰণে আহিছোঁ আৰু ধন্যবাদ দিব লাগে আমাৰ চৰকাৰক হেমন্ত শৰ্মা ডাঙৰীয়া পৰিয়াল মানুহ সকলো অহা লিখা লাগিছে গোটেইখিনি কিমানজনমান আছে বাৰু এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ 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 আৰু আছে ন গোটেই পৰিয়াল উঠি আহিছে এটা বাজি গ'ল আঠগাঁৱৰ পৰা আহিছে তেৰজন কি চৈধ্যজনমান আহিছে চব সকলো আছে একেবাৰে কণমানিৰ পৰা বৃদ্ধাগৰ পৰা সকলোৰে পৰা বাইদেউ আপুনি কি ক'ব আজি গাড়ীও কিনিছে তেওঁলোকে পৰিয়ালটোৱে আৰু গাড়ীখন কিনি প্ৰথম কিন্তু গাড়ীখন এই উৰণসেতুখনতে আপুনি কি ক'ব অবভিয়াছলি বহুত ভাল লাগিছে সেইকাৰণে আমি ডিনাৰ কৰিয়ে কৈছোঁ যে ৰাতিয়ে প্লেন কৰিছোঁ যে আমি ইয়াতে মালিগাঁও ব্ৰিজখন চাবলৈ যাম তাৰ লগতে গোটেইবিলাকক কৈছোঁ যে ব'লা আমি চব চাই আহোঁ বিকজ আমাৰ কাৰণে কৰিছে যিহেতু আমি নিশ্চয় ওলাই আহিব লাগিব সেইকাৰণে আমি আহিছোঁ ইয়ালৈ বহুত মানুহ দেখিছোঁ এতিয়াও কিন্তু লানি লানি এটা সোঁত আছে নিশ্চয় দেখিবলৈ পাইছে আৰু কিন্তু এটা কথা ইয়াৰ মাজতে কওঁ দেই আপোনালোকে সকলোৱে গম পাইছে আমি কিছু স্থানত দেখিছোঁ আজি মুকলি হৈছে কিন্তু আকৌ সেই মানুহগেলা মানসিকতা যে মানুহসকলৰ তামোলৰ পিক গুটকা পিক ডেফিনেটলি এইটোৱে আমি কৈ আছোঁ যে মানুহবোৰ যে এতিয়াও যে কমন চেন্সটো অহা নাই যে তেওঁলোকে যে পিক পেলাই আছে এইটো কৰি আছে এই বস্তুটো আমিও কিন্তু অকণমান অবজাৰ্ভ কৰি আছোঁ কিন্তু সেইখিনি নিজৰ মেণ্টেলিটি হয় নহয় যে তেওঁলোকে এনেকৈ কাম কৰিব নালাগে বুলি কেনে কি ক'ব আৰু শিল্পীসকলৰ যি আছে ডেফিনেটলি সেইটোৱে আৰু দেখিবলৈ পাইছে আচলতে দেখুৱালোঁ মাজতে এটা কথা বাৰ্তা দিব প্ৰেৰণ কৰিব চেষ্টা কৰিছোঁ যাতে তেওঁলোকক মানসিকতা যিহেতু তামোলৰ পিক যিসকলে পেলায় গুটকা পিক পেলায় এয়া কিছু আছে অলপ দেখিবলৈ পাইছে তেওঁলোকৰ আচলতে এইসকল মানসিকতা সলনি কৰিব নোৱাৰি কাৰণ আজি কথা নহয় আমি প্ৰায়েই দেখিবলৈ পাইছোঁ যে যেতিয়া ধুনীয়াকৈ সজাই পৰাই তোলা হয় কিবা এটা ৰাজহুৱা স্থানত এইদৰে এইসকল লোকে তামোলৰ পিক গুটকা পিক পেলায় তেওঁলোকৰ মানসিকতা শেষ নহয় কাৰণ তেওঁলোকে পিক মাষ্টাৰ বুলি আমি এটা তেওঁলোকৰ নামো দিছিলোঁ বা যিয়ে নহওক কিন্তু তথাপিও আজি পৰিৱেশ আচলতে নিশাৰ এক বাজি গ'ল প্ৰায় ডেৰ বাজি গৈছে ভাৰত মাতা কি যায় এই এটাই কথাই মই কওঁ আজি মই আপোনাক এটা কথা কওঁ বিজেপি চৰকাৰ অহাৰ কাৰণে একদম মই ক্লিয়াৰ কাট কৈ দিছোঁ বিজেপি চৰকাৰ অহাৰ কাৰণে আজি আমাৰ অসমত উন্নতি হৈছে আৰু উন্নতি হ'ব ইমান দিনটো হোৱা নাছিল আছিল আপুনিয়ে কওক এজন আপুনি এজন ৰিপৰ্টাৰ নাছিল এতিয়া বিজেপি চৰকাৰ আহিছে ইয়াতে কৰাপশ্যন বন্ধ হ'ব
সব বস্তুই বন্ধ হব আমি জানো আমার হিন্দুত্ববাদী তো আমাক লাগে বাৰু হেতু কথা আছে কিন্তু মালিগাঁও প্ৰায় এখন যিখন নীলাচল উৰণ হেতু হল এখনে এতিয়া যিমানখিনি আখা কৰা হৈছে কিমানখিনি আখা পূৰণ কৰা কাৰণ এই ট্ৰেফিক জামটো ট্ৰেফিক জামটো তো প্ৰথম কথা হল ট্ৰেফিক জামটো তো এৰি একদম পুৰা হেৰি হৈ গৈছে আপোনাৰ সাক আগতে মালিগাঁওত আমি আহো মই 3 নম্বৰ গেটত থাকো মালিগাঁও যেতিয়া আহো তেতিয়া ইয়াতে কি হয় মানুহখিনিৰ বহুত প্ৰবলেম হয় কিন্তু এতিয়া হেই প্ৰবলেমটো নাইকিয়া হৈ গৈছে এক নম্বৰ দ্বিতীয়তে আমাৰ আৰু এটা কথা হৈছে আমি জনসাধারণ সজাগতা হব লাগিব রাস্তাত পিক পেলাব নালাগিব এই গুটকা খাই পিক পেলাব নালাগিব বটল পানি বটল খাই আজিয়ে মই মোৰ অলপ আগতে মোৰ আৰু এজন রিপোর্টারে মোক লৈ গৈছে মই নিজে বটল উঠাই নিজে মই হেৰি উঠাই কিনে মই নিজত পেলাইছো এটা হব লাগে মানুহৰ ধারণা সজাগতাটো কি হয় জানে সরকার কোন হয় জনসাধারণ হয় যদি জনসাধারণ সজাগতাটো ঠিক থাকে তেতিয়া সরকার সদায় ঠিক হব জনসাধারণ যদি ঠিক থাকে সরকার নিজে আহি ভরত পড়িব লাগিব জনতার উপর এইটুই লাগে আসলে নিজে নিজৰ কামখিনি কৰিব লাগে কামখিনি আপনি যদি ঘৰত যদি আপনা যদি এটা পিক পেলাই আপনা যদি গাত লাগে মই শুনক মই চাকৰি কৰা লৰা কিন্তু মই কি কৰো জানে মই যেতিয়া লাইটবিলাক জ্বলা থাকে মই লাইটবিলাক অফ কৰি দিওঁ কাৰণ কিয় তুমি ঘৰত যেতিয়া তোমাৰ বিল উঠিব তেতিয়া তুমি যিখন সরকারের চাকৰি মই ৰেলৰ চাকৰি কৰোঁ মই তাতে মই লাইট অফ কৰি দিওঁ কিয় অফ কৰোঁ যে তুমি ৰেলত গৈছে এইটো ৰেল নহয় ৰেলৰ পৰা চাকৰিৰ পৰা মই দৰমহা পাই আছোঁ ঠিক তেনেকৈ অকল হেমন্ত বিশ্ব শৰ্মাই কৰিলে নহ'ব ৰাইজ ঠিক হ'লে সব বস্তুই ঠিক হ'ব আচলতে সেইটোৱে কথা আচলতে জনসাধাৰণ সজাগ হোৱাটো প্ৰয়োজন আৰু দেখিবলৈ পাই মই পুনৰ দেখুৱাইছোঁ যিটো কথা কৈছোঁ যে এতিয়া এই যি ধুনীয়া সুন্দৰভাৱে সজাই পৰা তোলা হৈছে আৰু এয়া নিশাৰ ভাগৰ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ আমাৰ সাংবাদিক চাণক্য হাজৰিকাৰ জৰিয়তে গতিকে নিশা এক বজালৈকে এনেদৰে মানুহৰ ভিৰ পৰিলক্ষিত হ'ল মালিগাঁও উৰণ সেতুত কাৰণ নতুনকৈ কালি উদ্বোধন কৰা হৈছে গতিকে মালিগাঁও উৰণ সেতুখন চাবলৈ বা তাত একপি ফটো তুলিবলৈ এনে